Hello students, to আগৰ ক্লাছত আমি গম পাইছিলো কেনেকৈ ডোমেইন আৰু হোষ্টিং লিংক কৰাব লাগে তো আজিৰ এই ক্লাছত আমি বিশেষকৈ গম পাম কেনেকৈ আমি WordPress ইনষ্টল কৰিব লাগে ঠিক আছে প্ৰথমতে আমি লগইন কৰি লৈছিলো GoDaddy আৰু আমি একেদৰে লগইন কৰি ল'ব লাগিব আমাৰ যেটো হোষ্টিং প্ল্যাটফৰ্ম SiteGround এটা তোমালোকে যি হোষ্টিং প্ল্যাটফৰ্ম লোৱা SiteGround হওক Bluehost হওক হোষ্টিংকাৰ হওক যিকোনো প্ল্যাটফৰ্মতে প্ৰথমে লগইন কৰি ল'বা আৰু তাত এটা বস্তু চাবা যে তোমালোকে নেম সাৰ্ভাৰ যদি চেঞ্জ কৰিছা আগৰ যেটো মই ক্লাছত দেখাইছিলো তোমালোকক যে নেম সাৰ্ভাৰ তুমি চেঞ্জ কৰিব লাগিব দুটা নেম সাৰ্ভাৰ চেঞ্জ কৰাৰ পিছত হেতু লিংক হৈছে নে নাই বা পইণ্ট হৈছে নে নাই ঠিক আছে সো ইয়াতে চাম আমি এতিয়া SiteGroundত তোমালোকে চোৱা ইয়াতে নিউ ওয়েবসাইট বুলি মই জাস্ট ইয়াতে টাইপ কৰিছো আৰু টাইপ কৰাৰ পিছত এক্সিস্টিং ডোমেইন অৰ্থাৎ আমাৰ ডোমেইন আছে যেটো মই কপি পেস্ট কৰি দিম অলৰেডি যেটো আমাৰ ডোমেইন আছে তাৰ পৰা লৈম কপি কৰি SiteGroundত পেস্ট কৰি দিম এটা পেস্ট কৰি দিয়াৰ পিছত কন্টিনিউ যিবিলাকে SiteGroundত কৰে এনেকৈ কৰিব লাগিব কেতিয়াবা ইন্টাৰফেস বিলাক চেঞ্জ হয় বাকি প্ৰসেস একে থাকে এতিয়া আমি স্টাৰ্ট নিউ ওয়েবসাইট এটা নতুন ওয়েবসাইটৰ কাৰণে আমি সিলেক্ট কৰিব লাগিব আৰু আমি প্ল্যাটফৰ্মটো সিলেক্ট কৰি ল'ব লাগিব WordPress হওক Vision হওক আমি সিম্পলি সিলেক্ট কৰিম WordPress কিন্তু তাৰ আগতে চোৱা এটা স্কিপ প্ৰসেস বুলি এটা অপচন আছে এটো দিব পাৰা তোমালোকে স্কিপ ক্ৰিয়েট এম্পটি সাইট বুলি দিব পাৰা এটো দিলে কি হ'ব তাত জাস্ট তোমালোকৰ WordPress টো ইনষ্টল হ'বৰ কাৰণে এটা ফাইল ম্যানেজাৰটো খুলিব ঠিক আছে কিন্তু আমি চাও এটা 2 নম্বৰ প্ৰসেসটো আমি স্টেপটো পুনৰবাৰ ঘূৰি যাম তাত তোমালোকে WordPressৰ যেটো মেইন WordPressৰ এটো জাস্ট সিলেক্ট কৰিলা আৰু ইয়াতে তোমালোকৰ নিজৰ ইমেইল আইডি আৰু ইয়াতে তোমালোকৰ পাসওয়াৰ্ড দিব লাগিব ইমেইল আইডি আৰু পাসওয়াৰ্ড যেটো দিয়া হেতু তোমালোকৰ লগইন কৰাৰ কাৰণে হৈ যাব নতুন এটা পাসওয়াৰ্ড তোমালোকে জেনাৰেট কৰিব লাগিব ইয়াতে তোমালোকৰ যেটো ইমেইল আইডি হেতু এডমিনিষ্ট্ৰেটিভ যেটো তোমালোকৰ মেইন ইমেইল যত তোমালোকৰ যদি পাহৰি যোৱা পাসওয়াৰ্ড যত ফৰগট যেটো পাসওয়াৰ্ড মানিবা তেলে সেই মেইলটোত যাব ঠিক আছে আৰু এবাৰ চাই লোৱা এটো দেখাইছিলো স্কিপ কৰিলে কি প্ৰসেস হয় ব্যাক টু কৰিছো ইয়াৰ নেক্সট কৰিছো এটা আমাৰ কৰিব লাগিব আমাৰ যেটো ইমেইল আইডি এটা আমি ইমেইল আইডি দিম আমাৰ ইমেইল আইডি হৈছে gyanschool@gmail.com ঠিক আছে সো ইমেইল আইডি তোমালোকৰ যদি কিবা কোৱেৰিজ থাকে তেতিয়ালে তাত ইমেইল কৰিব পাৰা সো এটো আমি এতিয়া ইয়াতে আমাৰ যেটো ইমেইল আছিল ইমেইলটো আৰু পাসওয়াৰ্ডটো আমি দি দিছো সো মই সিকিউৰিটি পাৰপাসৰ কাৰণে পাসওয়াৰ্ড কি দিছো নেদেখাও তোমালোকে নিজৰ ইচ্ছামতে দি দিবা আৰু যিবিলাকৰ বেলেগ হোষ্টিং প্ল্যাটফৰ্ম তলত কমেন্ট কৰিবা কোনে কি হোষ্টিং প্ল্যাটফৰ্ম লয় তেতিয়ালে সেইবিলাকৰ কাৰণে মই হয়তো স্পেশালি ভিডিও বনাম মই Bluehostৰ মই হোষ্টিং আছে যিবিলাকে Bluehost ল'ব বিচাৰে তেতিয়ালে তলৰ কমেন্ট বক্সত মই এটা পিন কৰি দিম যত তোমালোকে থ্ৰু সেই ওয়েবসাইটৰ থ্ৰু দি ললে কিছু ডিসকাউন্ট পাবা ঠিক আছে সো এটা ক্ৰিয়েটিং ইওর ওয়েবসাইট অর্থাৎ ক্ৰিয়েটিং ইওর সাইট 2 মিনিটস লাগিব আমাৰ যেটো WordPress ইনষ্টল হ'বৰ কাৰণে কিছু নেটৰ কাৰণে যদি কাৰবাৰ যদি অকমান দুৰ্বল তেল টাইম বেছি লাগিব ইউ আৰ অল সেট অৰ্থাৎ ইতিমধ্যে আমাৰ হৈ গৈছে হৈ যোৱাৰ পিছত এতিয়া আমি সাইট টুলছত যাব পাৰো আমাৰ যেটো মেইন সি ফাইল অৰ্থাৎ সি পেনেলত যোৱাৰ পিছত তাৰ ভিতৰত আমি WordPress ইনষ্টল কৰিব পাৰো যেহেতু আমাৰ অলৰেডি আমি SiteGroundৰ থ্ৰু দি কৰিছোৱে গতিকে আমাৰ যোৱাৰ প্ৰয়োজন নাই এবাৰ চাই তলত যাম তথাপি তোমালোকক মই দেখাই দিছো সেই অপচনটোৰ তলত তোমালোকে এটা WordPress দেখা পাবা স্টেপ বাই স্টেপ ফলো কৰি যাবা তথাপি দুই এটা ইন্টাৰফেস মাজে চেঞ্জ হৈ থাকে যাৰ কাৰণে দুই এটা প্ৰবলেম হ'ব পাৰে তোমালোকে কিন্তু প্ৰসেসটো একেটাই মেইনলি তোমালোকে ইয়াতে WordPress ইনষ্টল কৰিব লাগে ঠিক আছে সো ইয়াতে চাও WordPress ইনষ্টল মেনেজাৰ যদি ইনষ্টলড হৈ গৈছে তেতিয়া হলে তলত অপচন আহিব তলত এটা আহিব যে মেনেজ ইনষ্টলেচন জাস্ট মই ইয়াতে দি দিম আৰু ইয়াতে আমাৰ ডাইৰেক্ট লগইন হ'ব WordPressৰ মেইন সাইটৰ ড্যাশবোৰ্ডখন খুল খাব চাই যাবা তোমালোকে স্টেপ বাই স্টেপ এক্সিট কৰি দিম এক্সিট কৰাৰ পিছত আমি মেইন সাইটত যাম ওকে এয়া হৈছে WordPressৰ সাইটৰ মেইন ড্যাশবোৰ্ড আৰু ইয়াৰ পৰা আমি গোটেই ওয়েবসাইটটো আমি কাস্টমাইজ কৰিব লাগিব গোটেই ওয়েবসাইটটো আমি ডিজাইন কৰিব লাগিব ঠিক আছে এটা আমি এবাৰ চাম আমাৰ যেটো ওয়েবসাইট কেনেকৈ লগইন কৰিম এটো চোৱা gofithill.com/wp-admin এইটো সবা তোমালোকে ইয়াতে জাস্ট ক্লিক কৰি দিবা তাৰ পিছত তাত তোমালোকৰ যদি সেভ নাই তেতিয়ালে তাত তোমালোকে ইমেইল মানে ইউজাৰ আইডি আৰু পাসওয়াৰ্ড দিলে খুল খাই যাব এইটো হৈছে আমাৰ ফাৰ্স্ট ওয়েবসাইট তো কংগ্ৰেচুলেশন তোমালোকে ফাৰ্স্ট ওয়েবসাইটটো ডিজাইন কৰি দিলা
এইটো হৈছে ফাৰ্ষ্ট ষ্টেপ এনেকৈ থাকিব এইটোক আমি ভালদৰে ডিজাইন কৰিম নতুন থিম লগাম এইবিলাক আমি শিকিম কিন্তু তোমালোকৰ ৱেবছাইটৰ প্ৰথমটো ষ্টেপ কমপ্লিট হৈ গ'ল চ' এইখিনি হৈছে আজিৰ ভিডিঅ'টোত আৰু নেক্সট ষ্টেপত আমি গম পাম কেনেকৈ আমি কাষ্টমাইজ কৰিম চ' যিবিলাকে নতুনকৈ আহিছে আমাৰ চেনেলত প্ৰথমতে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব চ' আজিৰ ভিডিঅ'টো ইমানখিনিয়ে ধন্যবাদ